লগাই মই সকলোকে আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ পেটিছ ৰেচিপি। একদম বেকাৰী দোকানতে মই পেটিছ বনাইছোঁ ঘৰতে, আৰু মই বনাইছোঁ কেৰাহিত। গতিকে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাওক, আৰু যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পেটিছ বনাবলৈ আমাক লাগিব প্ৰথমে ময়দা। এই কাপত মই 3 কাপ ময়দা ল'ম, আৰু মই কাপটোকো দেখুৱাইছোঁ। আৰু মই ময়দাখিনি একেবাৰে ভালদৰে চালনি চালি ল'ম। তাৰপিছত ইয়াতে দিছোঁ 1 অনুসৰি নিমখ। এতিয়া নিমখটো ময়দাখিনিৰ লগত ভালদৰে মিহলাই ল'ম। আগতে ইয়াতে দিছোঁ এতিয়া তেল। তেল মই ৰিফাইণ্ড তেল দিছোঁ, আৰু 2 চামুচমান তেল হ'ব। তেল দিয়াৰ পিছত আকৌ মই এনেদৰে মিহলাই যাম হাতেৰে। তেলখিনি ময়দাৰ লগত মিহলাই লোৱা হৈ গ'ল, আৰু ইয়াতে দিছোঁ এতিয়া মই পানী। পানী অলপকৈ দি যাম আৰু মই ময়দাখিনি মাৰি যাম। আকৌ মই ইয়াতে পানী দিছোঁ, আৰু পানী দি পেলাই আকৌ মই মাৰি যাম ময়দাখিনি। আমি যেনেকৈ আটা মাৰি ৰুটি বনাওঁ ঠিক তেনেকৈ গোল এটা বনাই ল'ম। এয়া চাওক মোৰ গোলটো বনাই লোৱা হৈ গ'ল, আৰু মই অলপমান কঠিনকৈ ময়দাখিনি মাৰি লৈছোঁ পেটিছটো বনাবৰ কাৰণে। আৰু বেছি কোমল কৰিলে নহ'ব আমাৰ পেটিছটো, গতিকে অলপ কঠিনকৈ মাৰি ল'ব ময়দাখিনি। এয়া চাওক ময়দাটো মাৰি লওঁ আমাৰ হৈ গ'ল। এতিয়া নেক্সট প্ৰচেছলৈ যাওঁ। এয়া চাওক আমাৰ গোলটো হৈ গৈছে, আৰু মই এই ময়দাখিনি 30 মিনিটৰ কাৰণে ঢাকি থৈ দিম। 30 মিনিট পিছত মই উলিয়াই লৈছোঁ ময়দাটো। এয়া চাওক ময়দা আকৌ অলপমান হাতেৰে মাৰি ল'ব, তেতিয়াহে অলপ ভাল হ'ব। মানে এনেকৈ মাৰি ল'ব লাগে। পেটিছ বনাবলৈ আমাক ঘি বা বাটাৰ লাগিব, আৰু মই ঘি লৈছোঁ, মোৰ ঘৰতে ঘি আছে সেইকাৰণে। আৰু যদি ঘি নাথাকে তেনেহ'লে বাটাৰ লৈ ল'ব, কিন্তু তেল নল'ব, তেল দি পেলাই নহ'ব। আৰু এইখিনি এতিয়া চামুচেৰে মই ফেটি ল'ম, আৰু মই ফেটি লৈছোঁ হৈছে মোৰ, আৰু মোৰ সময় লাগিছে এইখিনি কৰোঁতে 10-15 মিনিটমান। যেতিয়া হয় আপুনি গমেই পাব, অলপমান ক্ৰীমৰ নিচিনা হৈ যাব, একদম মানে কোমল হৈ যাব বস্তুটো। এয়া চাওক মই দেখুৱাইছোঁ কোমল হৈ গৈছে, তেতিয়া আপুনি গম পাব আপোনাৰ এইখিনি হৈ গৈছে। এতিয়া মই ময়দাটো লৈছোঁ, আৰু এতিয়া মই ৰোল বনাম ডাঙৰকৈ। এখন আমি যেনেকৈ ৰুটি বনাওঁ তেনেকৈ এখন ডাঙৰকৈ গোল বনাম, ৰুটিৰ নিচিনা, কিন্তু ৰুটি নহয়। তো আপোনালোকে চাই থাকক। এয়া চাওক মই এতিয়া বনাই আছোঁ। এয়া চাওক বনাই লোৱা হৈ গ'ল মোৰ। এতিয়া ইয়াতে ফেটি থোৱা ঘিটো মই লগাই আছোঁ। মই লগাই আছোঁ চামুচেৰে বা হাতেৰে ব্ৰাছেৰে লগাই ল'লে হ'ল। আপোনালোকৰ যেনেকৈ সুবিধা হয় তেনেকৈ লগাই ল'লে হ'ল। সম্পূৰ্ণ ঘি লগোৱা হৈ গ'ল, আৰু ঘিখিনি ভালদৰে লগাব। এতিয়া পেটিছটোত লেয়াৰ আনিবৰ কাৰণে এটা ছাইড এনেকৈ ফল্ড কৰি দিছোঁ। এইটো ছাইড হৈ গ'ল। এতিয়া আৰু এটা ছাইড লৈছোঁ। এয়া চাওক এইটো ছাইডটো মই ফল্ড কৰি দিছোঁ, আৰু এনেকৈ এটা ছাইডৰহে ঘি লগাই ল'ব। মই হাতেৰে লগাই লৈছোঁ কাৰণ হাতেৰে সুবিধা হয়, বা ব্ৰাছেৰে বা চামুচেৰে লগাই ল'লে হৈ যাব। আকৌ এটা ছাইডৰে এনেকৈ ফল্ড কৰি লৈ ল'ম। এয়া চাওক মোৰ ফল্ড কৰি লোৱা হৈ গ'ল। ঠিক এনেদৰে অলপ ফল্ড কৰি লৈ অলপমান ইয়াৰ ওপৰতো মই ঘি লগাই দিছোঁ। এতিয়া আকৌ মই ফল্ড কৰি লৈ ল'ম। এনেকৈ আপোনালোক যেনেকৈ ফল্ড কৰিব মন যায় তেনেকৈ কৰিলেও হৈ গ'ল। মই এনেকৈ কৰিছিলোঁ আৰু অলপমান ঘি লগাই দিছোঁ। এয়া চাওক মোৰ ফল্ড কৰা হৈ গ'ল, আৰু ঠিক এনেকৈ থৈ দিব। এয়া চাওক হৈ গ'ল, এইখিনিতো এতিয়া হৈ গ'ল। এতিয়া ছেট হ'বৰ কাৰণে 30 মিনিটৰ কাৰণে মই য'ত মানে ময়দাখিনি মাৰি লৈছিলোঁ তাতে মই থৈ দিম, বা ডাঙৰ বাতি বা টিফিন বাতি থৈ দিলেও হ'ব। আৰু এনেকৈ 30 মিনিটৰ কাৰণে থৈ দিব লাগিব। এতিয়া পেটিছ বনাবৰ কাৰণে চব্জিখিনি বনাই লওঁ। দিছোঁ পিঁয়াজ কেৰাহিত, তাৰপিছত দিছোঁ তেল। এতিয়া হেতাৰে লাৰি আছোঁ মই পিঁয়াজখিনি। এতিয়া দিছোঁ মই বইল আলুখিনি ভাঙি লৈ গুড়ি কৰি লৈছোঁ মই আগতে, সেইখিনি দিছোঁ। নিমখ দিছোঁ সোৱাদ অনুসৰি, হালধি দিছোঁ 1 চামুচ। এতিয়া হেতাৰে মই লাৰি আছোঁ, আৰু এতিয়া ইয়াতে দিছোঁ ধনিয়াৰ গুড়ি, কিন্তু আমি জিৰাৰ গুড়ি ইয়াতে নিদিম। 1/2 চামুচ জলকীয়াৰ গুড়ি দিছোঁ। এতিয়া ভালদৰে মই এইখিনি মিহলাই যাম আলুখিনিৰ লগত।
এই আঞ্জাখিনি পেটিছৰ কাৰণে হুকানকে বনাব লাগিব হেকেন আমি ইয়াতে পানী নিদিম আৰু এখিনি মোৰ বনোৱা হলে আৰু আমাৰ আঞ্জাখিনি হৈ গল আৰু মই বাটি এটাত উলিয়াই লৈছো 30 মিনিট পিছত আমাৰ উলিয়াই লৈছো মই আৰু এতিয়া মই ৰোল কৰিম এখিনি ৰোল কৰিবৰ কাৰণে মই আঠাতে অলপমান হেচি দিছো মানে বস্তুটো ঠিকে থাকিবলৈ আৰু মই দিছো ইয়াৰ ওপৰ হুকান ময়দা আৰু হুকান ময়দা দি পেলাই এনেৰে হেচি দিছো এতিয়া মই ৰোল কৰি যাম আৰু যিমান লেয়াৰ লাগে সিমানবাৰ আপোনালোকে এই প্ৰচেছটো কৰিব লাগিব মই দুবাৰ কৰিম এয়া চাওক ৰোল বনাই লওঁ হৈ গ'ল এতিয়া মই ঘিটো দি ল'ম ভেটি লোৱা ঘিটো আকৌ ইয়াতে ঘি দিব লাগিব এনেকৈ গোটেই ঘিটো মই লগাই ল'ম হাতেৰে লগাই ল'ম অলপ সোনকালে হ'ব হাতেৰে লগাই ল'লে ঘিটো লগাই লোৱা হৈ গ'ল এতিয়া মই ফ'ল্ড কৰি আছোঁ দুটা ছাইডেদি ফ'ল্ড কৰি লৈ ল'ম ঠিক আগৰ নিচিনাই ঘি লগাই লৈছোঁ আকৌ ফ'ল্ড কৰি দিছোঁ আৰু মই এই পেটিছটো দুটা লেয়াৰৰ বনাম সেইকাৰণে মই দুবাৰহে এই প্ৰচেছটো কৰিছোঁ এই প্ৰচেছটো মই দুবাৰ কৰোঁতে চাওক আপোনালোকে ফুলি উঠিছে আমাৰ ময়দাখিনি এইখিনি এতিয়া আকৌ মই 30 মিনিটৰ কাৰণে থৈ দিম আৰু এয়া চাওক মই থৈ দিলোঁ আৰু মই থাকি 30 মিনিটৰ কাৰণে থৈ দিম আৰু সেইখিনি হৈ থাকক এতিয়া লৈছোঁ মই কেৰাহী কেৰাহীত নিমখ দিছোঁ নিমখখিনি আগতে ইউজ কৰা সেইকাৰণে অলপ বেলেগ ধৰণৰ দেখিছে আৰু ওপৰত এটা ষ্টেণ্ড দিব লাগে মই গেছৰ প্লেটখনকে দি লৈছোঁ পেটিছ বনাবৰ কাৰণে লৈছোঁ ডাঙৰ এখন থালি আৰু তাতে দিছোঁ মই তেল ৰিফাইন তেল দিছোঁ আৰু দি পেলাই এনেকৈ হাতেৰে মই চাৰিওফালে ভালদৰে মানে থালখনৰ তেলটো লগাই লৈছোঁ 30 মিনিট পিছত উলিয়াই লৈছোঁ এতিয়া মই এইটো ৰোল বনাম আৰু অলপ হাতেৰে হেঁচি দিছোঁ আৰু এতিয়া ইয়াতে মই দি ল'ম শুকান ময়দা এয়া দিছোঁ আৰু দি পেলাই এতিয়া মই এইটো ৰোল বনাম এয়া ৰোল বনোৱা মোৰ হৈ গ'ল আৰু এইখিনি বেছি বাঢ়ি আহিছে কাৰণে মই চাকুৰে এইখিনি কাটি দিছোঁ এতিয়া মাজেৰে মই চিধাকৈ কাটি ল'ম আৰু মোৰ মোবাইলটোৰ কাৰণে অলপ অসুবিধা হ'ল কাটি লোৱাত অলপমান টেৰা হৈ গ'ল একো নহয় দিয়ে অলপ টেৰাহে হৈছে আৰু এনেদৰে মাজতে কাটি দি আছোঁ আৰু আমি এইটো ছয়টা পেটিছ বনাম তাৰ কাৰণে এনেকৈ ছয়টা ভাগ বনাই লৈছোঁ এতিয়া আহিল পেটিছৰ ডিজাইন এনেকৈ এটা পেটিছৰ ডিজাইন বনাব পাৰি আমি বা এনেকৈ কোনটো পচন্দ লাগে সেইটো আপোনালোকে দি ল'লে হ'ল পেটিছ বনাবৰ কাৰণে লৈছোঁ আলু আলুৰ চব আঞ্জাখিনি লৈছোঁ আৰু ইয়াতে চামুচেৰে দি লৈছোঁ দিয়া হৈ গ'ল এতিয়া এক কোণাত ধৰিছোঁ ধৰি পেলাই এনেকৈ দি লৈছোঁ অলপমান হাতেৰে হেঁচি দিছোঁ আৰু ইয়াতে ময়দা দিব নালাগে এনেকৈ হাতেৰে হেঁচি দিলে হৈ গ'ল এয়া চাওক আমাৰ হৈ গৈছে এটা পেটিছ আৰু তেল লগোৱা থালিখনত মই থৈ দিছোঁ পেটিছটো একেবাৰে এনেকৈ মই সকলোবোৰ পেটিছ বনাই যাম একেটা পদ্ধতিতে এয়া চাওক মোৰ পেটিছ বনোৱা হৈ গ'ল আৰু মই পেটিছ ছয়টা বনাইছোঁ আৰু মই লেয়াৰ দুবাৰ কৰিছোঁ লেয়াৰৰ কামটো এতিয়া মই পেটিছৰ ওপৰত মই ঘি আছিল ঘিবৰ এনেকৈ লগাই দি আছোঁ কেৰাহীটো গৰম হৈ গৈছে এতিয়া মই পেটিছৰ থালখন দি লৈছোঁ আৰু মোৰ গেছৰ ফ্লেমটো মিডিয়াম আৰু ল'ত ৰাখিম মই 30 মিনিট মিডিয়ামত ৰাখিম আৰু 30 মিনিট পিছত ল'ত ৰাখিম আৰু মই এতিয়া ঢাকনিৰে ঢাকি লৈছোঁ পেটিছটো মোৰ হৈ গ'ল এতিয়া মই ওপৰত ব্ৰাউন কালাৰ আনিবৰ কাৰণে এনেকৈ অলপ ওলোটাই দি ল'ম গোটেই পেটিছখিনি এয়া চাওক মই ওলোটাই দি আছোঁ ওলোটাই দিয়া হৈ গ'ল এতিয়া মই আকৌ অলপ সময়ৰ কাৰণে ঢাকি থৈ দিম এক ঘণ্টা পিছত আমাৰ পেটিছটো এয়া চাওক আমাৰ হৈয়ে গৈছে কেৰাহীত বনোৱা পেটিছ আৰু বেকাৰী দোকানৰ দৰে আমাৰ পেটিছটো হৈ গৈছে আৰু ঠাণ্ডা হৈ যোৱাৰ পিছত মই প্লেটত উলিয়াই দেখুৱাম ঠাণ্ডা হৈ যোৱাৰ পিছত মই আপোনালোকক প্লেটত উলিয়াই দেখুৱাইছোঁ পেটিছটো এয়া চাওক কিমান সুন্দৰ হৈ গৈছে আমাৰ পেটিছটো আৰু বেকাৰী ষ্টাইলৰ পেটিছটো এয়া চাওক কিমান ধুনীয়া হৈ গৈছে আমাৰ কেৰাহীত বনোৱা পেটিছ ধৰিবই নোৱাৰি ন কেৰাহীত যে বনাইছোঁ আৰু আমাৰ পেটিছটোত লেয়াৰ আছে কিমানকেইটা পেটিছত লেয়াৰ আছে বহুত আহিছে ন আৰু সেই প্ৰচেছটো মই কৈছোঁ নহয় যিমানবাৰ ৰিপিট কৰা সিমান মানে লেয়াৰটো বেছি আহিব
এটা পেটিছ লৈছো আৰু পেটিছটো মই আপোনালোকক ভাঙি দেখুৱাইছো এয়াচক মই ভাঙি দেখুৱাৰ কাৰণ হৈছে কেনেকুৱা হৈছে পেটিছটো জানিবৰ কাৰণে আপোনালোকক মই ভাঙি দেখুৱাইছো এয়াচক মোৰ পেটিছটো আমি এনেকৈ ঘৰতে কেৰাহিত বা কুকাৰত পেটিছ বনাই অতি সহজতে খাব পাৰি আৰু আপোনালোকে নিশ্চয় এবাৰ বনাই খাব পেটিছটো ভিডিঅ'টো যদি ভাল লাগিছে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব সকলোকে ভিডিঅ' চোৱাৰ কাৰণে ধন্যবাদ টাটা বাই বাই।